অসমীয়া সংগীত ক্ষেত্ৰখনৰ কথা কলে মনলৈ আহে তৰালি শর্মাৰ কথা আজি মোৰ লগত আছে অসমীয়া যি সংগীত ক্ষেত্ৰ আছে সংগীত ক্ষেত্ৰ দুগৰাকীকৈ পুৰুধা ব্যক্তি আমি প্ৰথমে তৰালি বাৰ চলে যাবলৈ যত্ন কৰিম যিহেতু তৰালি বাই আজি নতুনকৈ এটা গান ৰিলিজ কৰিছে বা কেনেকুৱা ধৰণৰ গান আমি যিহেতু গম পাইছো এটা প্ৰেমৰ এটা গীত দেউকা বুলি আচলতে মোৰ এটা এলবাম দেউকা এলবামটোৰ প্ৰথম যিটো গান সেইটো চিৰিজৰ প্ৰথম যিটো গান সেইটো আমি 2021ত ৰিলিজ কৰিছিলোঁ দেউকা মিলি দিলোঁ সেইটো প্ৰথম আৰু আজি দ্বিতীয়টো ৰিলিজ কৰিছোঁ ছটা গান আছে আৰু আজি দ্বিতীয় গানটোৰ লিৰিক গৌতম শৰ্মাৰ তেওঁ লিখিছে অসমীয়া গীতি সাহিত্যৰ মই ভাবোঁ অন্যতম লিৰিক এইটো 10-15 বছৰৰ ভিতৰত তেওঁ তেনেকৈ লিখিছে আৰু এটা ভিডিঅ' আমি কৰিছিলোঁ মানুহে আচলতে গোটেই জীৱনত যদি ঘূৰি চায় তেতিয়া এনেকুৱা সৰু সৰু কিছুমান মৰম লগা ঘটনা ঘটে মৰমৰ বহুত মানুহে সেইবোৰ বুকুতে সাঁচি ৰাখে আচলতে বহুত মানুহে তেনেকুৱা লৈ ঘূৰি ফুৰে গতিকে তেনেকুৱা এটি সৰু কাহিনী লৈ এটা গোটেই ভিডিঅ'টো তৈয়াৰ কৰা হৈছে দিগন গৌতম তেওঁ এই ভিডিঅ'টো কৰিছে আৰু মোৰ আগতে হেঙুলীয়া আহিবা তুমি চব সেই দিগন গৌতম মানু গৌতম তেওঁলোকৰ বম্বেৰ সেইটো টীমেই কৰে এইটো গীতো তেওঁলোকেই কৰিছে গতিকে এইটো গীত খুব স্পেচিয়েল সৃষ্টি আছে মেইন এক্টৰ সৃষ্টি শৰ্মা আৰু ঋতুৰাজ গগৈ আৰু দুটা চাইল্ড আৰ্টিষ্ট আছে কুণাল আৰু দিহিঙীয়া গতিকে বহুত ধুনীয়া কৰিছে বাচ্চাকেইটায়ো কথাটো এইটোৱে যে মানুহে সাধাৰণতে কৈ থাকে তৰালি শৰ্মাই ইমান প্ৰেমৰ বা মৰমৰ গীত কিয় গায় আচলতে মই বেলেগ ধৰণৰ গীতো গাইছোঁ বেলেগ ছাবজেক্ট দেশৰ বা কিন্তু মৰমৰ গীতকেইটা বেছি চুই যায় আৰু নিজৰ ফালৰ পৰাও মই ভাবোঁ যে আচলতে এখন সমাজ ধুনীয়া কৰিবলৈ হ'লে মানুহৰ মনত মৰম থকাটো দৰকাৰ মানে মৰমে যিকোনো মানুহ এজনক মানুহ হৈ থাকিবলৈ শিকায় আচলতে গতিকে সেইকাৰণে বেছি গুৰুত্ব দিয়া যায় ক'ৰবাত এইটো গীতৰ এটি সৰু ইমোশ্যন মৰমক লৈ তৰালি শৰ্মা ইউটিউব চেনেলত এইটো পাব চাব আপোনালোকে ভাল পালে মোৰ সেইটোৱে প্ৰাপ্তি যিহেতু আগৰ যিবিলাক গীত আছিল বা আহিবা তুমি সেয়াও প্ৰেমৰ গীত আছিল এইটো প্ৰেমৰ গীত এইটো গীতে আপোনাৰ মানুহৰ হৃদয় চুই যাবলৈ সক্ষম হৈছে যিখিনি বৰ্তমানলৈকে গীতটো শুনিছে বা চাইছে এতিয়া প্ৰেমৰ গীত আপোনাৰ বেলেগ ধৰণে সজাই পৰাই তুলিছে বা ক'ত ক'ত ভিডিঅ'টো শ্বুটিং কৰিছিল বা কৰোঁতে কেনেকুৱা ধৰণৰ আপোনাৰ কষ্ট ভিডিঅ'টো শ্বুটিং কলিয়াবৰত হৈছে কাষ্টিং ডাইৰেক্টৰ আছিলে ৰোনাল্ড হুছেন ৰোনাল্ড আৰু আমাৰ ডাইৰেক্টৰ দিগন গৌতম তেওঁলোকে মিলি গোটেই কাষ্টটো ঠিক কৰিছে জিতু তপন জোনা কংকন ভূঞা নয়ন জ্যোতি বৰা এওঁলোকে গোটেই মেইন টীমটোত আছিলে আমাৰ আৰু বহুত মানুহ আছে মোৰ এডিটৰ বাহিৰৰ মোৰ মানে বম্বেৰ কেমেৰামেন সন্দীপ তেওঁ বাহিৰৰ গতিকে সেই গোটেই টীমটো গুৱাহাটীত আহিছে গুৱাহাটীৰ পৰা তেওঁলোক কলিয়াবৰ গৈছে কলিয়াবৰ গৈ জেগা বিচাৰিছে আৰু অসম ইমান ধুনীয়া গতিকে তেনেকুৱা জেগা তেনেকুৱা সাধু এটা আৰু কিছু অংশ দিল্লীতো শ্বুটিং হৈছে মই সৰু এটা লাইন গাই দিছোঁ তুমি শুনা কিনো শুনা তুমি বুজা কিনো বুজা মৰমে গৰকা কবিতা ধন্যবাদ জ্ঞাপন কৰিছোঁ বা আমাৰ ওচৰ আমাৰ লগত আছে সংগীতৰ যি গীতিকাৰ গৌতম শৰ্মা ছাৰ আমি গৌতম শৰ্মা ছাৰৰ ওচৰলৈ যাবলৈ গ'লোঁ ছাৰ যিহেতু ইমান ধুনীয়া এটা সংগীতক আপুনি সৃষ্টি কৰিছে তাকে তৰালি বাই কণ্ঠদান কৰিছে কেনেকুৱা ধৰণে আপোনাৰ তৰালিটো তৰালিৰ গান মোৰ খুব প্ৰিয় তৰালি প্ৰিয় মহিলা গায়িকা মই গান খুব কম লিখোঁ আচলতে কিন্তু মই যিকেইটা গান লিখিছোঁ তাৰ ভিতৰত আটাইতকৈ বেছি গান লিখিছোঁ তৰালিৰ কাৰণে আগতে অনুৰাগ তোমাৰ বাবে বা হেঙুলীয়া সপোনে বা জীয়া জীয়া জোনাকী পৰুৱা এবাৰ মই লিখিলোঁ মানে মৰমে গৰকা কবিতা দেউকা মেলি যাওঁ খুব সুন্দৰকৈ মানে গাইছে তৰালি শৰ্মাই তৰালি শৰ্মাৰ এটা প্লাছ পইণ্ট আছে মানে যোগাত্মক ঠিক আছে এইটোৱে যে তেওঁ অসমীয়া লোকসংগীতটো খুব ভালকৈ জানে অসমীয়া আধুনিক সংগীতটো জানে হিন্দুস্তানী মানে যিটো শাস্ত্ৰীয় সংগীত সেইটো জানে আৰু পাশ্চাত্য সংগীত জানে এই চাৰিওটাৰে এটা কম্বিনেশ্যন মানে গোটেই সুৰটো ইয়াত আপুনি অসমীয়া লোকসংগীত পাব অসমীয়া মডাৰ্ণ ছঙৰ হেৰি পাব ট্ৰিটমেণ্ট পাব হিন্দুস্তানী ক্লাছিকেল মিউজিকৰ মানে পৰশ হেৰি পাব আৰু আপুনি পাশ্চাত্য সংগীতৰ মানে পৰশ পাব সেইকাৰণে খুব এই ফিউজনটো খুব সুন্দৰ হৈছে আৰু গোটেইখিনি অসমীয়াকৰণ হৈছে বাহিৰা হৈ থকা সেইকাৰণে মই ভাবিছোঁ গানটো মানুহে শুনি ভাল পাব যেনেই মোৰ লাগে যে গান ভাল পোৱা মানুহে এই গানটো শুনি ভাল পায়